আপোনাৰ পুত্ৰই তিনি বন্ধুৰ হৈতে এগৰাকী যুৱতীৰ লগত অপকৰ্ম কৰিছে। আমি ৰেইড মাৰোতে আপোনাৰ পুত্ৰ ধৰা পৰিছে। পুত্ৰ কলেজলৈ যোৱাৰ পিছত পিতৃ-মাতৃক CBI ইনস্পেক্টৰৰ ফোন। ফোনত পুত্ৰই কান্দি কান্দি ক'লে, "পাপা, মই একো কৰা নাই, মোক লৈ যোৱা।" নবাবুদ্দিন আহমেদ ঘর গুয়াহাটির লাসিল নগরত। নবাবৰ পুত্ৰ ডনবক্সো ইউনিভাৰ্চিটিত অধ্যয়ন কৰি আছে। অইন দিনাৰ দৰে বৃহস্পতিবাৰেও কলেজলৈ গৈছিল পুত্ৰ। কিন্তু বৃহস্পতিবাৰে আবেলি প্ৰায় 3:00 বজাত এটা ফোন কল আহে আৰু তাৰ পাছৰ ঘটনাখিনি পিতৃৰ মুখেৰে শুনক। যোৱাকালি 2:59 ধৰক 3:00 বজাত এটা ফোন কল আহিছে। ফোনটো ধৰক মোক খুলিলে নবাবুদ্দিন আহমেদ কৈ আছে বোলো, হয়। মই কৈ আছো হিন্দীত কথা পাতি আছে। মই ক'লো, হয়। কৈছে আহমেদ বোলো মোৰ ল'ৰা হৈছে। তেতিয়া মোক ক'লে যে হেৰি সি ক'ত আছে। বোলো সি কলেজত আছে, সি ক্লাছ কৰি আছে। কৈছে, নহয়, সি ক্লাছ কৰা নাই, সি এটা বিৰাট ডাঙৰ ক্ৰাইম কৰিছে। বোলে কি ক্ৰাইম? মই ভয় খাই গ'লোঁ, কি ক্ৰাইম? বোলে এনেকুৱা সি 3 ল'ৰাৰ লগত এজনী ছোৱালী কৰিছে, ছোৱালীজনী কমাত আছে। তেতিয়া মই হঠাতে মোৰ ভয় খাই উঠিলোঁ। বোলো এইটো কেনেকুৱা কথা, এইটোতো হ'ব নোৱাৰে। মই তাক নিজে কলেজত থৈ আহিছোঁ, সি কলেজত গৈছে। কৈছে, নহয় নহয়, আপুনি একো নাজানে, এনেকুৱা আমাৰ তাত বহুত ইনফৰ্মেশ্যন আছিল। মই CBI ইনস্পেক্টৰ হয়, আমাৰ তাত ইনফৰ্মেশ্যন আছিল। আমি ৰেড মাৰোঁতে ধৰিছোঁ ছোৱালীজনী, বহুত বেয়া অৱস্থা। আৰু কিন্তু এটা কথা, আমি বহুত ইনভেষ্টিগেশ্যন কৰি গম পালোঁ আপোনাৰ ল'ৰাটো নিৰ্দোষী, সি বাকীকেইটাহে ক্ৰাইম কৰিছে। বোলো সেইটোতো বাৰু পিছৰ কথা। সি তেওঁলোকে মোক কয় যে আপোনাৰ ল'ৰাৰ এতিয়া জেলত দিম আমি চালান, 10 বছৰ জেইল হ'ব, পেনাল্টি হ'ব, বহুত ধৰণৰ বহুত মোক ভয় খুৱাইছে। মই ক'লোঁ যে এনেকুৱা কথা কেনেকুৱা হ'ব পাৰে। মই কৈছোঁ, ঠিক আছে, এটা কাম কৰকচোন, মোৰ ল'ৰাটোকটো দিয়ক। বোলে, নহয়, সি বহুত কান্দি আছে, সি মানে ফোন ধৰা অৱস্থাত নাই। বোলো তেওঁতো মই এবাৰ কথা পাতিব চেষ্টা কৰোঁ যে কি হৈছে। সি মোক কান্দি কান্দি কৈছে, আব্বা, মই একো কৰা নাই, মোক ইয়াৰ পৰা লৈ যোৱা। ছেইম ভইচত কৈছে। মই আচৰিত হৈছোঁ, তাৰমানে মই ধৰি লৈছোঁ মোৰ ল'ৰাই কিবা এটা ক্ৰাইম এটা কৰিছে, নহ'লে সি কান্দিব কিয়, বা পুলিচে মোক কিয় ফোন কৰিব। এনেকুৱা আৰু কৈ থাকোঁতে মাকে ফোনটো ধৰিলে। মাকক ক'লে, আপোনাৰ ল'ৰাই এনেকুৱা এনেকুৱা কৰিছে, বিৰাট ডাঙৰ ক্ৰাইম, হেন তেন, আমি এতিয়া মিডিয়াত দিম, তাৰপিছত তাক জেলত দিম, হয়তো 10 বছৰ জেইল হ'ব পাৰে, আমি নাজানো, কিন্তু আপোনাৰ ল'ৰা নিৰ্দোষী। তেতিয়া মাকে ক'লে যে, যদি নিৰ্দোষী মোৰ ল'ৰাটো কেনেকুৱা বচাব পাৰি? ক'লে, ইয়াততো ছাৰ আমি হয়তো যদি পাৰোঁ তেতিয়াহ'লে আপোনালোকে আমাক ভিতৰকৈ কথা পাতিব লাগে। বোলে কি কথা, আমি ক'ত যাব লাগে? এতিয়াই যাওঁ। কয়, নহয় নহয় নহয়, যাব নালাগে। আপোনালোকে এটা কাম কৰক, যদি সঁচাই বচাব খুজিছে প্ৰথম 40,000 টকা দিয়ক, আৰু তাৰপিছত আপোনালোকে আমাক আকৌ ল'ৰাটোক লগ ধৰাই দিয়াৰ লগে লগে 1,00,000 টকা দিব লাগিব। মই ভাবিলোঁ এইটোতো আচৰিত কথা। তাৰপিছত আকৌ মাকে ক'লে যে, ঠিক আছে, মই এবাৰ ল'ৰাটোৰ লগত কথা পাতিব। মাকো কৈছে, নহয়, বহুত কান্দি আছে, বিৰাট ভয় খাইছে, সি কথা পাতিব পাৰিব। বোলে এবাৰটো দিয়ক। সি মাকক আকৌ কৈছে, মামি, মই একো কৰা নাই, মোক ইয়াৰ পৰা লৈ যাওঁ, মোক মানে কান্দি কান্দি কৈছে। তেতিয়া আমি ভাবিলোঁ যে মোক আব্বা মাতে আৰু মাকক মামি বুলি মাতে, মামি নকয়। ছেইম আমি শুনিছোঁ, আমি ধৰি লৈছোঁ কথাটোতো সঁচা, কিবা এটা হৈছে, কি হৈছে এইটো সেইটো আমি লগ পোৱাৰ পিছত গম পাম। তাৰপিছত মই আৰু মানুহজনে বাৰ বাৰ কৈছে, ফোন কিন্তু ডিছকানেক্ট নকৰিবি, ফোন আমাক ডিছকানেক্ট কৰিব নিদিয়ে, হোৱাটছএপ কল কৰিছে। তেতিয়া মই মাকক ক'লোঁ লাহেকৈ যে, তাক এটা ফোন কৰছোঁ, মই এওঁৰ লগত কথা পাতি আছোঁ। তে ফোন কৰাত সি ফোনটো উঠোৱা নাই। তাৰপিছত আকৌ তাক মেছেজ দিয়া হৈছে যে, তই ফোন ইমিডিয়েট উঠা। সি যেতিয়া ফোন কৰি আছোঁ, সি হোৱাটছএপত কুৱেশ্যন মাৰ্ক দিছে। আৰু অলপ ডাউট হৈ গৈছে, ফোন উঠোৱা নাই, তাৰমানে ল'ৰা তাতেই আছে। তাৰপিছত আমি আকৌ তাক যেতিয়া মেছেজ দিছিলোঁ, সি ফোন কৰিছিল। মাকে সুধিছে, তই আছ ক'ত? বোলো, মইতো থাকি ক'ত থাকিম, ক্লাছ কৰি আছোঁ। তে আমাৰো কৈছে, এতিয়া দেখোন আমাৰ তাত তোৰ ফোন আহিছে, তই কান্দি কান্দি কথা পাতিছ, যে মই কলেজত আছোঁ। মোৰ তাৰপিছত আকৌ মাকে কৈছে, তই ভিডিঅ' কল কৰ। আমিও অলপ অবিশ্বাস হৈ গ'ল। তে
ভিডিও কল করেছে, সি কলেজতে আছে, সি ডন বস্কো ইউনিভার্সিটি খারগুলিত পড়ে। তেতিয়া আমি গম পালো যে এইটো মিছা কথা। তারপর সি আমাক কৈছে যে ইমিডিয়েট আমি পেমেন্ট করবো কারণে নাম্বার একটা লিখ, নাম্বার একটা লিখিছো, লিখি আকো মোক কনফার্ম করাইছে নাম্বারটা ঠিক আছে না বলে। ও কৈছে অ ঠিক আছে। তো মোক কৈছে তোর পেটিএম আছে না জিপে আছে? বলো মোর দুটার একটাও নাই। তা কেনকা তোর পয়সা দিবি? তোর লগত কি পয়সা আছে? বলো মোর লগত 4-5 হাজার টাকা আছে, বেশি নাই। তো এটা কেনকা পয়সা দিবি? বলে এটা মই একটা কাম করো, মোর ফ্রেন্ডর তো যাও কাবাক কই মই জিপে করাই আছো। তো অলরেডি মাকে পুলিশক 100-ত কন্টেক্ট করছে। পুলিশে কৈছে যে আপনার ফোনটো লৈ থানার লৈ আহক। তো ইতিমধ্যে মই ফোনটো লৈ তাক কৈ আছো যে মই পয়সা যোগাড়ের কারণে উলাইছো। কৈছে কিমান দেরি লাগবে? মই কৈছো 15-20 মিনিট লাগিব, ট্রেফিক জ্যামও আছে। দুবারমান ইতিমধ্যে ফোনটো কাটিও গৈছে, কাটাত আকো মোক ফোন কল করেছে, কিয় কাটিছ? মোক ধমকি দিয়ে এই লড়া কান্দি আছে, এই তাক কয় আকৌ এই কাবাক কয় নিপিটিবি, লড়াটোক এতিয়া রাখ, আহি মাকতে কিবা এরেঞ্জমেন্ট করি আছে। ইতিমধ্যে মই থানাত গলো, থানাত গৈ থানাত মোক কলো যে মানুহ এজন তাতে পালো এসআই। তেওঁ কলো যে এনেকুৱা এনেকুৱা মোৰ লড়াই হেৰি কৰিছে, মোৰ লড়াৰ ভয়েচতে ইহঁতে মোক ফোন কল কৰি পইচা বিচাৰি। তা থানাই ক'লে যে এটা কাম কৰক, আপুনি এইসব ফেক কল হয় ডিছকানেক্ট কৰি ব্লক কৰি দিয়ক। তে মই ডিছকানেক্ট নকৰি থানাৰ পৰা ওলাই মই তেওঁক অলপ গালি দিলোঁ, সিও মোক গালি দিলে, গালি দিয়াত মই ফোনটো ডিছকানেক্ট কৰিছোঁ। কিন্তু এটা কথা আচৰিত যে মোৰ ল'ৰাৰ ভইচ ময়ো শুনিছোঁ, মই ধৰক প্ৰথম নাৰ্ভাছ হৈছোঁ, মই ভুল কৰিছোঁ, কিন্তু মাকেও ছেইম শুনিছে, মই শুনি থকাত হেণ্ড ফ্ৰীত আছে, ছেইম ভইচ, কান্দি কান্দি কয় মোক মই একো কৰা নাই, মোৰ ইয়াৰ পৰা লৈ যাওক। অসমীয়াতে কয়, তেওঁলোকে কিন্তু হিন্দীত কথা পাতে। আৰু আকৌ ধৰক পেট্ৰল ভেনৰ যিটো চাইৰেন, সেই চাইৰেনটো আমাক শুনায় আৰু বাৰ বাৰ কৈ আছে যে পইচা ইমিডিয়েট দে, নহ'লে আমি একশ্যন লওঁ। এনেকুৱা ধৰণৰ মানে চিটুৱেশ্যনটো একদম মানে পুৰা মানে এনেকুৱা ক্ৰিয়েট কৰে যে আপুনি একো ভাবাৰ সময় নাথাকে। চাওক, আমিতো ভাবাৰ বাহিৰত, এইটো এনেকুৱা কথা যে ঠিক আছে কোনোবা এটা ফোন কৰিছে আমাক পইচা হৈছে, সেইটো এনেকুৱাটো ফোন কল পায়ে থাকোঁ। কিন্তু নিজৰ ল'ৰাৰ ভইচ দি মোক কৈছে যে মোক আপুনি লৈ যাওক ইয়াৰ পৰা, মই একো কৰা নাই, মাকক কৈছে আৰু যি বুলি মাতে, মোক আব্বা বুলি মাতে আৰু মাকক মামী বুলি মাতে, ছেইম কথা কৈছে আৰু ছেইম ভইচত কান্দি কান্দি কৈছে। ডেফিনেটলি এআইৰ সহযোগ ল'বই লাগিব, কিন্তু লৈ কেনেকুৱা যে মোক যে আব্বা বুলি মাতে, মাকক মামী বুলি মাতে, সেইখিনিও কথা কেনেকুৱা গম পাইছে সেই কথাটো আমি ধৰিব নোৱাৰিলোঁ। নাম্বাৰটো তাৰপিছত চালোঁ, এইটো +92 হয়, ইণ্ডিয়ান নাম্বাৰ নহয়, কিন্তু তেওঁলোকে ধুনীয়াকৈ হিন্দীত কথা পাতি আছে আৰু মানে ভয় খুৱাই আছে। কিছুমান মানুহ কান্দা আৱাজ দিয়ে, কান্দি আছে, তাহাঁতে কৈছে 3জনক ধৰিছোঁ, তাৰে আপোনাৰ ল'ৰাটো নিৰ্দোষী কিন্তু বাকী 2জন দোষী। সপোনত দেখা পাব পাৰে এনেকুৱা ধৰণৰ কথা নিজৰ কাণেদি শুনি নিজৰ ল'ৰাৰ ভইচ, সেইখিনিতো আপুনি ধৰক গম পামেই। আমি ময়ো গম পাইছো, মাকেও গম পাইছে একে কথা যে মোৰ ল'ৰা হয়। সজাগটো আচৰিত কথা, কিন্তু কেনেকুৱা হ'ব? আৰু তেওঁলোকে এনেকুৱা কৰে যে আপোনাক মানে সময় বেছি নিদিয়ে, কিন্তু তেওঁলোকৰ এটা কথা হৈছে যে ফোন ডিছকানেক্ট কৰিব নোৱাৰে, ফোনটো ডিছকানেক্ট কৰিব নিদিয়ে। কিয় নিদিয়ে মই সেইটো ধৰিব পৰা নাই। সেইটো এজাহাৰ, তাৰপিছত পুলিচে যিহেতু ক'লে যে এইটোবোৰ ফেক কল, এইবোৰ ফোন মানে এণ্টাৰটেইন নকৰিব, তেতিয়া আৰু যিহেতু একো নাই বুলি ধৰিলোঁ, তেতিয়া মই গুচি আহিলোঁ, এজাহাৰ মই দিয়া হোৱা নাই। সেইটোতো চাইবাৰ ক্ৰাইমত আমি হেৰি ৰিপৰ্টো কৰিছোঁ, তাৰপিছত হেৰি আপোনাৰ গুগল হেৰিটো কৰিছোঁ যে এনেকুৱা এনেকুৱা ৰেনচম হেৰি কৰে। তেওঁলোকে কৈছে উইদিন 24 আৱাৰ্চ আমি নাম্বাৰটো ব্লক কৰিম। আমি ট্ৰু কলাৰত চাইছোঁ, মানুহজনৰ নাম আহে আমান গুপ্তা, তেওঁ আমন গুপ্তা, আমন বৰ্মা, এনেকুৱা নাম এটা আহে আমন বৰ্মা।
সেই মানে ক'ৰ পৰা আহে কি কৰে একো ধৰিব পৰা নাই, কিন্তু চবতকৈ আচৰিত কথা যে মোৰ ল'ৰাৰ ভইচ মোৰ লগত কথা পাতিছে। নাই তাক কোনো কৰা নাই, মোক খালি সুধিছে আগে যে তোৰ ল'ৰা ক'ত আছে। হয়তো ধৰক মই যদি ক'লোঁ হয় মোৰ লগত আছে, তেতিয়া হয়তো বেলেগ এটা ষ্টৰি ক'লে হয় তেওঁলোকে, যিহেতু গম পাইছে যে মোৰ ল'ৰাৰ লগত নাই, তেতিয়া তেওঁলোকে এই ঘটনাটো কৈছে। আৰু ধৰক কান্দি কান্দি যেতিয়া নিজৰ ল'ৰাই নিজৰ ভইচত ক'ব, ধৰক ছাপ'জ আপোনাৰে যদি কোনোবা ধৰক দাদাই আপোনাক ফোন কৰে আৰু ছেম ভইচ, তেতিয়া চবেই বিশ্বাস কৰিব বাধ্য হৈ যাব। কিন্তু আমি যিহেতু ফোন কৰি আমি কনফাৰ্ম হ'লোঁ, তেতিয়াহে আমি থানালৈ গ'লোঁ। হয়তো নহ'লে কি যেন আমিও কিবা এটা ষ্টেপ ল'ব লগাত বাধ্য পৰিলোঁ হয়। ভয়ংকৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ জৰিয়তে অপৰাধীয়ে পাতিছে ভয়ংকৰ জাল। সন্তানৰ মাত হুবহু নকল কৰি বিপথে পৰিচালিত কৰিব পাৰে আপোনাক। সন্তানে বিপদত পৰা বুলি ফোন কৰি লুটিব পাৰে আপোনাক। সাৱধান হওক, সজাগ হওক, অন্যথা বিপদত পৰিব পাৰে আপুনিও। গুৱাহাটীৰ পৰা মনোজ দ্বাৰা ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা।